যদি এনেকুৱা ভূমিকা পালন কৰে তেতিয়া কলে কিন্তু ইয়াৰ প্ৰভাৱ তেখেতসকলে গাত পৰিব আৰু ভৱিষ্যতলৈ এইকাৰণে কৰিলোঁ যদি প্ৰকাশ্য ওলাই আহিব লাগে অসমৰ গোৱাকৈ বৰা উপত্যকা জনাইসকলে যি কৈছে যে একেবাৰে সত্তৰ আগৰ পৰা কৰি আছে সিহঁতি সত্তৰ দশকৰ পৰা ষাঠি দশকৰ পৰা আমাৰ যুদ্ধত কৰি আছে আৰু ব্ৰহ্মপুত্ৰ ভেলীত থকা যিসকল বঙালী ভাইসকল আজি স্বতঃস্ফূৰ্তভাৱে যদি ওলাই আহে ওলাই নাহে বা এই বিলখনৰ যুদ্ধত থিয় নিদিয়ে তেতিয়াহ'লে আমি ধৰি ল'ম এই সকলো আমাৰ জাতীয় শত্ৰু আৰু এইসকল যিমানে যিমান চনৰ আগত নালাগে এশ বছৰ আগত অহা নহওক লাগে দুশ বছৰ অহাৰ বছৰৰ আগত অহা নহওক লাগে কিন্তু থকাৰ অধিকাৰ নাপাব যিহেতু নেকি মেজৰিটি ফলগিৰি মানুহৰ যেতিয়া অস্তিত্ব বিপন্ন হৈছে সেই গোটেই মেজৰিটি ফলগিৰি মানুহৰ জাতিক ধ্বংস কৰাৰ যিটো বিল প্ৰয়োগ কৰিছে তাৰ আগতে কৰি আহিছে ইয়াৰ এই এনেকুৱাবিলাক বিল বিধেয়ক বা এনেকুৱাবিলাক বিধানৰ যুদ্ধে যদি কোনো ধৰণৰ সহযোগ নকৰে প্ৰতিবাদ নকৰে তেতিয়া কিন্তু অসমত থকা অধিকাৰ নাই ইয়াৰ লগতে মাৰোৱাৰী হওক দেশৱাৰী হওক সেইসকলো যদি বিভিন্ন ভাষা ভাষী ইণ্ডিয়াৰ পৰা আহিলে বসবাস কৰিছে হ'ব পাৰে বিজেপি ছাপোৰ্টাৰ কিন্তু বিজেপি ছাপোৰ্টাৰ হ'লেও কিন্তু অসমৰ ইয়াত আজি জ্বলন্ত সমস্যা গোটেই ৱেষ্ট অঞ্চলৰ এটা জ্বলন্ত সমস্যা এই সমস্যাটোৰ লগত যদি একাত্ম দূৰ নকৰে ৰাজপথলৈ ওলাই নাহে তেতিয়াহ'লে মাৰোৱাৰী বিহাৰী বঙালী কোনো অসমত থাকিব নাপাব এইটো অসম সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ পৰা এক ঘোষণা দিছোঁ বাৰে বাৰে আমি নকওঁ আৰু আমি কাইলৈ বা পৰহিলৈ পেলাই নেদেখোঁ বঙালী যদি নাহে বিহাৰী যদি ওলাই নাহে মানে মাৰোৱাৰী যদি ওলাই নাহে অসমত থকা অধিকাৰ নাই মই অকল ব্যৱসায় কৰিবলৈ অসমত দিব নোৱাৰোঁ সিহঁতৰ ইয়াতে বাপেকে ইয়াৰে এইখন দেশ বনাই থৈ যোৱা নাই বিহাৰী মাৰোৱাৰী বঙালী এইখন অসমৰ খিলঞ্জীয়াৰ অসমৰ ফলগিৰি যুৱকৰ অসমত ফলগিৰি পূৱকে ৰক্ত ঢালি ঢালি মোগলৰ বিৰুদ্ধে ৰক্ত ঢালি ঢালি অসমৰ শাৰী সীমাটো সুৰক্ষিত কৰি ৰখা অসম এইকাৰণে মাৰোৱাৰী বঙালী বিহাৰী বা যিসকল আছে সেইসকলে ভবাৰ প্ৰয়োজন তাই এইবিলাক যদি আগন্তুক দিনত এই সম্প্ৰদায়বিলাকে ওলাই নাহে স্বতঃস্ফূৰ্তভাৱে তেতিয়াহ'লে কিন্তু কথা বিষম হ'ব আৰু অসমৰ শান্তিৰে থাকিব নাপাব এই শিলৰ বিৰুদ্ধত এক ওৱান ভইচ ওৱান নেশ্যন অসম অসমত থাকিলে থলগিৰি হিচাপে ওৱান ভইচ হ'ব লাগিব বা ওৱান ভইচ হ'ব লাগিব ওৱান নেশ্যন হ'ব লাগিব আৰু তেতিয়াহে অসমত তেখেতসকলে শান্তিৰে থাকিবলৈ পাব ইয়াৰ বিৰুদ্ধে মৌনতা হৈ থাকি অসমৰ তলে তলে চিত্ৰাং মৰা মানে পলিচি ল'লে আমি কেতিয়াও শান্তি মানে শান্তিৰ সেইসকলক থাকিবলৈ দিম এইটো সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ এক কথা ধন্যবাদ।